মহা সংগ্ৰামলৈ স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি রাজনীতির মহাসংগ্রাম অর্থাৎ রাজনৈতিক প্রেক্ষাপটত এটা কি ঘটিছে কোনে কাক প্রার্থিত্ব প্রদান করেছে কোন দলের প্রার্থী ঘোষণা হয়েছে আজির দিনটোর আন একটা ডাঙর খবর হয়েছে যে বরপেটা আর ধুবুরী সমষ্টির অগপৰ প্রার্থী ঘোষণা করা হয়েছে বরপেটা সমষ্টির ফণীভূষণ চৌধুরীক প্রার্থিত্ব দিয়ার লগতে ধুবুরী সমষ্টির প্রার্থী প্রাক্তন বিধায়ক জাভেদ ইসলাম আমবাড়ী মুখ্য কার্যালয়ত এক সংবাদ মেলত অসম গণ পরিষদৰ নেতৃত্ব ঘোষণা করলে প্রার্থী আর সেই সময়ছোৱাত যেহেতু আজি প্রার্থিত্ব ঘোষণা করেছে আর সম্ভাব্য যেহেতু পূর্বতে কোৱা হৈছিলে যে ফণীভূষণ চৌধুরী আর জাভেদ ইসলামেই হব জাভেদ ইসলামক ধুবুরীর পৰা ফণীভূষণ চৌধুরী বঙাইগাঁওর পৰা ফণীভূষণ চৌধুরীর সন্তুষ্ট নাছিল আজিও যে সন্তুষ্ট সেয়া দেখিবলৈ পোৱা নাই তেওঁ কৈছে মই দলৰ কথা চিন্তা কৰোঁ দলৰ ভাল হোক দলে যি সিদ্ধান্ত গ্রহণ কৰিছে সেই সিদ্ধান্ত মর্মে মই বাড়িছো গতি তাত মোৰ সুখী অসুখীর কোনো কথা নাই অর্থাৎ পাকে প্রকারে ইঙ্গিতে এটা কথা বুঝালে যে সন্তুষ্ট নহয় বা মন নাই আর আজির দিনটো আসলে যদি ভালক চা যায় কিন্তু সেই এটা আবেগিক হয়ে থাকা দেখবলে পাওয়া গেছে কারণ একবারে বিচরা নাই যে সেয়া বোধ হয়েছে কিন্তু দলের বাবে দলের নেতৃবৃন্দর বুজনি আর মুখ্যমন্ত্রীগার আশ্বাসের পাশতে সিদ্ধান্ত গ্রহণ করে যে ঠিক আছে তারপরাই খেলব বরপেটারপ্রাই খেলব কিন্তু তাত সেই আত্মসন্তুষ্টি নাই ইফালে জাভেদ ইসলামের কথা যদি কোয়া হয় কিন্তু এটা কথাতে বদ্ধপরিকর যে এইবলি অন্তত নিজের জিকার কথাও উল্লেখ করেছে রাইজর মন সলনি কথা উল্লেখ করেছে রাইজে কি বিচারিছে সেই কথা উল্লেখ করেছে গতি দুইগীর মন্তব্য আছে কিন্তু আমি তার পূর্বে পুনের কোথাও যে আজি কালির দিনটিতে গণ পরিষদে এই দুটা সমষ্টির প্রার্থী ঘোষণা করার কথা আছে যদিও ফণীভূষণ চৌধুরীর অসন্তুষ্টির ঘোষণা করা হওয়া নাছিলে চূড়ান্ত হওয়া নাছিলে নিশার ভাগত এক বৈঠক মিলিত হয় প্রতিনিশালেকে সেই বৈঠক হয় তারপরে মুখ্যমন্ত্রী ঘরের মুখ্যমন্ত্রী যেটা সহ সাক্ষাৎ করে তারপরে ফণীভূষণ চৌধুরীর হাঁহি মুখে উলাই অহা দেখি পাওয়া গেছিল আর অবশেষত মুখ খুলিলে সংবাদ মাধ্যমের আগত কলে যে মুখ দেখিলে আপনাদের বুঝি পাব যে মো সুখী নে অসুখী বাকি আপনার ওপর কথা গতি তারপরও কলে আর বহুখিনি কথাই কেছে সে আমি আগবাম কিন্তু যি নহ প্রথম কথাটা হয়েছে যে অগপয় দুটা সমষ্টির প্রার্থী ঘোষণা করেছে চারিটা বিচারিছিল দুটা পালে দুটা প্রার্থী ইতিমধ্যে ঘোষণা করেছে তিন নম্বর বরপেটা লোকসভা সমষ্টির গণ পরিষদের প্রার্থী ফণীভূষণ চৌধুরী দুই নম্বর ধুবুরী লোকসভা সমষ্টির গণ পরিষদের প্রার্থী জাভেদ ইসলাম প্রার্থিত্বর প্রতি UPPL আর ভারতীয় জনতা পার্টি সমর্থন আছে অর্থাৎ তেখেতকল মিত্রজোঁটর প্রার্থী হবে বঙাইগাঁও সমষ্টির আঠবারের বিধায়ক হল ফণীভূষণ চৌধুরী ফণীভূষণ চৌধুরী বঙাইগাঁও সমষ্টির আঠবারের বিধায়ক 1985 সনের ক্রমাগতভাবে বিধানসভালে নির্বাচিত হয়ে আছে আর ফণীভূষণ চৌধুরী হয়েছে 2018-2021 সোনোয়াল মন্ত্রিসভার আসিল মন্ত্রিসভাতে আসিল ফণীভূষণ চৌধুরী খাদ্য অসামরিক যোগান উপভোক্তা পরিক্রমা আদি বিভাগের মন্ত্রী আর 2014 বরপেটা সমষ্টিত প্রতিদ্বন্দ্বিতা করেছিল চৌধুরী নির্বাচনত ফণীভূষণ চৌধুরী সেয়া আছিল প্রথমটো পরাজয় অগপৰ কার্যকরী সভাপতি পদতো আছিল ফণীভূষণ চৌধুরী ইফালে আহিল জাভেদ ইসলাম মানকাছৰ প্রাক্তন বিধায়ক হৈছে জাভেদ ইসলাম 2011 চনত নির্দলীয় প্রার্থী হিসাবে জয়লাভ করে জাভেদ ইসলামে 2019 চনত ধুবুরী সমষ্টির অগপৰ প্রার্থী আছিল জাভেদ ইসলাম বদরুদ্দিন আজমলের হাতত পরাস্ত হয়েছিল জাভেদ ইসলাম 2021 সনত মানকাছৰৰ পৰা প্রতিদ্বন্দ্বিতা করে পরাস্ত হয়েছিল মানকাছৰৰ প্রাক্তন বিধায়ক জাভেদ ইসলাম এয়া আসলে জাভেদ ইসলামের সবিশেষ বা ফণীভূষণ চৌধুরী এটা কথা হয়েছে যে ফণীভূষণ চৌধুরীর প্রতিক্রিয়া কি আছে মূর নির্বাচন খেলার ইচ্ছা নাছিল যদিও নেতৃত্বর অনুরোধ রক্ষা করে নির্বাচন খেলার সিদ্ধান্ত লৈছো মই জয়ী হলেও বঙ্গাইগাঁওবাসী রাইজে মোক সদায় কাষতে পাব বলে মন্তব্য করে ফণীভূষণ চৌধুরী সাংসদ হলেও সুভাষের দোকানত মই চাহ খামে তামোলো খাম আড্ডাও দিম ই রিক্সাত উঠিমে বলে মন্তব্য করলে ফণীভূষণ চৌধুরী রাজ্য লোকসভাত যাও রাজ্যসভাত যাও বা দিল্লি যাও কিন্তু মই বঙাইগাঁও সমষ্টিবাসী রাইজ বা অসমৰ জনসাধারণের প্রতি যদি দায়িত্ব কর্তব্য মই এগারী প্রতিনিধি জনপ্রতিনিধি হিসাবে সেই দায়িত্বখিন পালন করে যাম আপনাদের আর
ভবিষ্যতে দেখা পাব আপোনালোকে যে মই লোকসভালৈকে নির্বাচিত হৈ গলেও লোকসভালৈ নির্বাচিত হৈ গলেও আজির দিনটোত মই বঙাইগাঁও সমষ্টিবাসী ৰাইজে মোক যে ধরনের ওচৰৰ পৰা পাই আছে তেতিয়া পাব মোৰ কোনো ধৰণৰ পার্থক্য আপোনালোকে লক্ষ্য নকৰিব। বৰপেটা লোকসভা সমষ্টিৰ 19 লাখ ভোটার আছে। এই 19 লাখ ভোটারৰ জনসংখ্যাৰ যদি বিন্যাসটো যদি চাবলৈ যোৱা যায় যে তাত হিন্দু ভোটাৰ 12 লাখতকৈ অধিক আছে, আনহাতে মাইনরিটি ভোটার 7 লাখতকৈ কিছু বেছি আছে। গতিকে আগৰ যদি আমি ইয়াৰ আগতে তাৰমানে সমষ্টি পুনৰ্নিৰ্ধাৰণ হোৱাৰ আগমুহূৰ্তলৈকে যদি আমি যাওঁ তেতিয়া আচলতে বৰপেটা লোকসভা সমষ্টিৰ জনবিন্যাসটো তাৰ উপজিত আছিল। গতিকে এইবাৰ তাৰ উপজিত হৈছে, আগৰ পূৰ্বৰ তুলনাত এইবাৰ তাৰ পূৰ্বৰ বৰপেটা লোকসভা সমষ্টিৰ জনবিন্যাস আৰু এইবাৰৰ জনবিন্যাসটো সম্পূৰ্ণ ওলোটা হৈ গৈছে। গতিকে ইয়াত তাৰমানে কংগ্ৰেছ জিকিব বুলি কংগ্ৰেছ জিকিব পৰা তাৰ পৰিৱেশ পৰিস্থিতি আছে বুলি মই নাভাবোঁ। বঙাইগাঁও লোকসভা সমষ্টিটো অসম গণপৰিষদৰ দখলত আছে, 8 বাৰ তাত আমি জিকিছোঁ। এতিয়া অসমৰ 126টা লোক বিধানসভা সমষ্টি আছে। অসম গণপৰিষদৰ 1985 চনত জন্মগ্ৰহণ কৰিছিল, জন্ম লৈছিল, প্ৰতিষ্ঠা হৈছিল। এতিয়া 1985 চনৰ পৰা আজিৰ দিনলৈকে যিমান নিৰ্বাচন হৈছে, 8টা নিৰ্বাচন হৈছে, 8টা নিৰ্বাচনত অসম গণ পৰিষদ দলে তাৰ পৰা প্ৰতিনিধিত্ব কৰিছে আৰু অসম গণ পৰিষদ দলে প্ৰতিবাৰে নিৰ্বাচিত হৈছে। তাৰমানে 126টাৰ ভিতৰত যদি আমি যদি এটা বিশ্লেষণ কৰোঁ তেতিয়াহ'লে দেখিবলৈ পাম যে অকল অসম গণ পৰিষদ দলৰ কাৰণে অকল বঙাইগাঁও সমষ্টিতে প্ৰতিটো নিৰ্বাচনতে জয়ী হৈ আছে বা প্ৰতিটো নিৰ্বাচনতে দখল কৰিবলৈ সক্ষম হৈছে। গতিকে সেই সমষ্টিটো অসম গণ পৰিষদ দলে এৰি দিব বুলি মই নাভাবোঁ। ইয়াত আমি বাই ইলেকশ্যন যিটো হ'ব, উপ নিৰ্বাচন যদি হয়, যদি মই জিকি যাওঁ, মই কথাটো কৈছোঁ যে তেতিয়াহ'লে বঙাইগাঁও সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰাৰ্থীগৰাকী অসম গণ পৰিষদ দলৰ পৰাই হ'ব, এইটো নিশ্চিত। নেতৃত্বই অনুভৱ কৰিছে যে বৰপেটা লোকসভা সমষ্টিত মই নিৰ্বাচিত নিৰ্বাচনত অৱতীৰ্ণ হ'লেহে বৰপেটা লোকসভা সমষ্টিটোত আমি জিকাটো পূৰ্ণ সম্ভাৱনা আছে বুলি দলীয় নেতৃত্বই অনুভৱ কৰিছে আৰু সেইমতেই মোক তেওঁলোকে অনুৰোধ কৰিছিল আৰু সেইমতে মই আছোঁ তেওঁলোকৰ অনুৰোধ ৰক্ষা কৰি অসম গণ পৰিষদ দলৰ ভৱিষ্যত উজ্জ্বল হওক তাকে কামনা কৰিছোঁ আৰু সেইমতেই মই আচলতে নিৰ্বাচনত যোৱা ৰাতি যোৱা নিশা মই নিৰ্বাচনত অৱতীৰ্ণ হ'ম বুলি মই সিদ্ধান্ত লৈছোঁ। ছাৰ, প্ৰথম কথাটো ক'বলৈ গ'লে যোৱাবাৰ মই 18 দিনত ইলেকশ্যন খেলিছিলোঁ আৰু 9খন সমষ্টি মোৰ ইমান জনাজাত নাছিল আৰু সুপৰিকল্পিতভাৱে আমি নামিব পৰা নাছিলোঁ যোৱাবাৰ আৰু তাৰ বাতাৱৰণ যিটো হাৱা আছিল বিশেষকৈ আমাৰ ধুবুৰী লোকসভাত অগপৰ প্ৰাৰ্থীৰ অনুকূলত ইমান নাছিল। এইবাৰ আশা ৰাখিছোঁ যে আমাৰ অগপৰ দলৰ অনুকূলত ৰাইজ আহিছে। আজমল ডাঙৰীয়াৰ ইতিমধ্যে মোহ ভাঙিছে, প্ৰায় 1-1.5 বছৰ আগত তেখেতৰ যিটো অস্তিত্ব আছিল আগত সেইটো প্ৰায় নাইকিয়া হৈছে ৰাইজৰ মাজত। ৰাইজে আমাক জনাইছে, আমি ভালকৈ অৱগত আৰু কংগ্ৰেছ পাৰ্টীৰ যিজন কোন হ'ব মই নাজানো, কিন্তু মোৰ বিশ্বাস যে কংগ্ৰেছৰ যিখিনি উত্থান হৈছিল 2-3 মাহ আগলৈকে, এতিয়া কংগ্ৰেছ অস্তিত্বহীন হৈ গ'ল বিশেষকৈ মুছলিম সমাজত। এই সুবিধাটো আমি পাম আৰু আজমল ডাঙৰীয়া যিটো এণ্টি ইনকাম্বেঞ্চি ভোট সেইটো প্ৰায় 80-90% ভোট আমাৰ ফালে আহিব। ইতিমধ্যে আমাৰ ৰাইজ চৰকাৰমুখী হৈছে, উন্নয়নমুখী হৈছে, এতিয়া বাস্তৱ চিন্তা কৰি আছে, বৰ্তমান আৰু ভৱিষ্যত চিন্তা কৰি আছে। গতিকে আমি পূৰ্ণ আশাবাদী যে আমাৰ বৰপেটা আৰু ধুবুৰী অগপৰ দলৰ অনুকূলত আহিব আমি প্ৰায় নিশ্চিত হৈছোঁ। আমি আশাবাদী যে আমি এইবাৰ নিশ্চিতভাৱে আমি দুখন চিটে আমি ৰিকভাৰী কৰিব পাৰিম বুলি। আমাৰ চৰকাৰ উন্নয়নৰ ক্ষেত্ৰত কোনো ভেদাভেদ কৰা নাই আৰু হিতাধিকাৰীৰ ক্ষেত্ৰত আমাৰ যোৰহাটত যেনেকৈ সুবিধা পাইছে, দিছপুৰ সমষ্টিত যেনেকৈ সুবিধা পাইছে, ঠিক তেনেকৈ মানকাছৰ সমষ্টিতো সুবিধা পাইছে, ধুবুৰীতো সুবিধা পাইছে, একে সুবিধা পাইছে, জলেশ্বৰতো একে সুবিধা পাইছে। গতিকে সকলো ৰাইজ এতিয়া উপলব্ধি কৰিছে যে উন্নয়নৰ ক্ষেত্ৰত দেখা যায় যে কংগ্ৰেছ আমলৰ 15 বছৰ বিশেষকৈ তাতকৈ বহুত বেছি কাম হৈ আছে, উন্নয়নে জোৱাৰ উঠিছে, ৰাইজৰ মাজত উৎসাহ উদ্দীপনা হৈছে। গতিকে এই ক্ষেত্ৰত মোক নিজেই যোৱাবাৰ মই যেনেকৈ আঁকোৱালি ল'বলৈ বিচাৰিছিলোঁ, এইবাৰ ৰাইজ আৰু বিভিন্ন ক্ষেত্ৰত দেখা যায় যে কংগ্ৰেছ লিডাৰে হওক বা AIDFৰ লিডাৰে হওক, তেওঁলোকৰ ৰাইজ হওক, মোকেই যেন তেওঁলোকে আঁকোৱালি ল'ব এনেকুৱা যেন উপলব্ধি কৰি আছোঁ, ইতিমধ্যে আমি গম পাইছোঁ আৰু আশা ৰাখিছোঁ যে অসমৰ ৰাজনীতিৰ ক্ষেত্ৰত এইবাৰ লোকসভা নিৰ্বাচনৰ পিছত এক পৰিৱৰ্তন আহিব আৰু এক নতুনত্ব আহিব, এক কলংকিত অধ্যায়ৰ পৰিৱৰ্তে এটা ভাল পৰিৱেশ সৃষ্টি হ'ব।
বহু জল্পনা কল্পনা অন্তত অবশেষত যিহেতু বৰপেটা সমষ্টিৰ অসম গণ পৰিষদৰ প্ৰাৰ্থী ঘোষণা হৈছে আৰু যিহেতু বিধায়ক ফণীভূষণ চৌধুৰীয়ে প্ৰাৰ্থিত্ব লাভ কৰিছে আৰু ফণীভূষণ চৌধুৰীয়ে যিহেতু পূৰ্বৰ সদায় দেখিবলৈ পোৱা যায় যে এম এল এ হোষ্টেলত যিবোৰ আচলতে দোকান আছে সেই দোকানত অহা দেখিবলৈ পোৱা যায়, ঠিক একেদৰে আজিও তেওঁ সংবাদ মাধ্যমৰ আগত কৈছে যে তেওঁ এম পি হ'লেও তেওঁ সেই যি সুভাষৰ দোকান বা আন আন যি দোকান আছে সেই দোকানসমূহত আহিব আৰু এই মুহূৰ্তত দেখিছে আপুনি প্ৰাৰ্থিত্ব লাভ কৰা অৰ্থাৎ প্ৰাৰ্থিত্ব ঘোষণা কৰাৰ পিছত এই মুহূৰ্তত সুভাষৰ দোকানত আহি উপস্থিত হৈছে এই ফণীভূষণ চৌধুৰী ডাঙৰীয়া আৰু তেখেতৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, বহুত বহুত শুভেচ্ছা, ধন্যবাদ। আজিও আপুনি পূৰ্বৰ দৰে আজিও আহিছে সেই দোকানলৈ সুভাষৰ দোকানত, আপুনি এটা কথা কৈছে যে এম পি হ'লেও সুভাষৰ দোকানত আহিম, আজিও সেই সুভাষৰ দোকানত আহিছে আনকেইখন দোকানটো আহিছে? নাই নাই, মই ইয়াৰ দোকান অকল সুভাষৰ দোকানত, ইয়াতে বাকী কেইবাখনো তাৰমানে পাঁচ ছয়খন দোকান আছে, গতিকে এই দোকানবিলাকৰ লগত মোৰ তাৰমানে যোৱা ভালেকৈ আজি প্ৰায় 7-8 বছৰ এওঁলোকৰ লগত মোৰ তাৰমানে হেৰি সম্পৰ্ক আছে, সুখে দুখে এওঁলোকৰ লগত মই আছোঁ। আৰু মই ভাবোঁ যে মই যদি বিধায়কো নহওঁ, মই ধৰি লওক লোকসভাৰ প্ৰাৰ্থিত্ব পাইছোঁ বৰপেটা সমষ্টিৰ পৰা, গতিকে যদি নিৰ্বাচিত হওঁ, মই যদি বুলি কৈছোঁ দেই, যদি নিৰ্বাচিত হওঁ তেতিয়াহ'লে নিশ্চিতভাৱে মই এম পি হৈ গ'লেও এওঁলোকৰ লগত মোৰ যিটো সম্পৰ্ক সেই সম্পৰ্ক ছেট নহয়, এই সম্পৰ্ক মই বজাই ৰাখিম। মই গুৱাহাটীত এওঁলোকৰ লগত মাজে সময়ে যেতিয়াই সময় পাওঁ মই তেওঁলোকৰ লগত আগৰ পূৰ্বৰ যিটো সম্পৰ্ক সেই সম্পৰ্কটো বজাই ৰখাৰ কাৰণে মই চেষ্টা কৰিম। বাধ্যবাধকতা থাকিব, ৰেষ্ট্ৰিকশ্যন থাকিব এম পি হোৱাৰ পিছত, যিহেতু আপুনি আগত দেখিবলৈ পোৱা আছিল ট্ৰেইনত গৈছিলে, অট' ৰিক্সাত উঠিছিলে বা ই ৰিক্সাত উঠাও দেখিবলৈ পোৱা গৈছিলে, এই বাধ্যবাধকতা থাকিব, তাৰ স্বত্বেও পাৰিবনে এইখিনি কৰিবলৈ? নাই নাই, আচলতে মই ভাবোঁ যে এইটো মানুহৰ এটা ধাৰণা যে এম এল এ হ'লে ট্ৰেইনত উঠিব নাপায়, এম পি হ'লে ট্ৰেইনত উঠিব নাপায়। মোদী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও যথেষ্ট এই ক্ষেত্ৰত এম পিসকলক যথেষ্ট এনেকুৱা ধৰণৰ কাম কৰা দেখিবলৈ পোৱা যায়। নাই নাই, মই তাৰমানে মই কথা হৈছোঁ, মই এম পি হ'ম, এম পি হ'লোঁ, কিন্তু মোৰ যিটো তাৰমানে মোৰ যিটো দৈনন্দিন জীৱনৰ যিটো চলন ফুৰণ বা দৈনন্দিন যাত্ৰা, এই যাত্ৰাটো তাৰমানে এম পি হ'লোঁ বুলিয়েই মই তাৰমানে বেয়া হাত জন্মিব মই এই কথাটো মই নাভাবোঁ আৰু মোৰ ক্ষেত্ৰত এইটো প্ৰযোজ্য নহ'ব। এতিয়া মই এম পি হ'লোঁ। কিছু অন্য খবৰৰ মাজলৈ আহিছোঁ। মহানগৰীৰ বৰা গাঁৱত এক কৰুণ ঘটনা সংঘটিত হৈছে। উন্মুক্ত নলাত পৰি মৃত্যু হৈছে এজন লোকৰ, বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই লোকজনৰ পৰিচয়। এক্সেল কেয়াৰ হস্পিটেলৰ সমীপত এই ঘটনাটো সংঘটিত হৈছে। ফ্লাইঅভাৰৰ কাষৰ নলাসমূহ দীৰ্ঘদিন ধৰি উন্মুক্ত হৈ আছিল। স্থানীয় ৰাইজে বাৰম্বাৰ অভিযোগ দিয়াৰ পাছতো গুৰুত্ব নিদিয়াৰ অভিযোগ। পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে মহানগৰীৰ বৰা গাঁৱত এটা কৰুণ ঘটনা সংঘটিত হৈছে। উন্মুক্ত নলাত পৰি মৃত্যু হৈছে এজন লোকৰ, বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই লোকজনৰ কোনো পৰিচয়। এক্সেল কেয়াৰ হস্পিটেলৰ সমীপত সংঘটিত হৈছে এই ঘটনা। ফ্লাইঅভাৰৰ কাষৰ নলাসমূহ দীৰ্ঘদিন ধৰি উন্মুক্ত হৈ আছিল। স্থানীয় ৰাইজে বাৰম্বাৰ অভিযোগ দিয়াৰ পাছতো গুৰুত্ব নিদিয়াৰ অভিযোগ। এজন লোকজনৰ এতিয়ালৈকে পৰিচয় উদ্ধাৰ হোৱা নাই, কাৰণ লোকজন সেইফালে হয়তো আহি থাকোঁতে তেওঁ পৰি যায়। আৰু যিহেতু বাৰম্বাৰ ৰাইজে এটা কথা উল্লেখ কৰিছে যে এই নলাসমূহ উন্মুক্ত হৈ থাকে আৰু তাত নিশা হ'লে সেই পথেৰে, কাৰণ এতিয়াও তাত সম্পূৰ্ণৰূপে নিৰ্মাণ কাৰ্য শেষ হোৱা নাই, গতিকে তেনেকুৱা এটা অৱস্থাত কোনো লোকে যদি সেইফালেদি খোজকাঢ়ি আহি থাকে তাত পৰি যোৱাটো এটা স্বাভাৱিক কথা নিশা সময়ত বা যিকোনো এটা সময়, গতিকে তেনেকুৱা সময়তে এটা অঘটন সংঘটিত হৈছে। আৰু বাৰম্বাৰ এই কথাটো কৈ থকা হৈছে যে এই নলাসমূহ উন্মুক্ত হৈ আছে, বৰাগাঁৱত এই ঘটনাটো সংঘটিত হৈছে। আৰু এইখিনিতে এটা কথাও উল্লেখ কৰিব লাগিব যে লোকজনৰ পৰিচয় এতিয়ালৈকে উদ্ধাৰ নাই হোৱা, এতিয়ালৈকে জানিব পৰা হোৱা নাই যে প্ৰকৃততে লোকজন কোন আৰু ক'ৰ পৰা আহিছিল। বেৰিঞ্চি আছে আমাৰ সৈতে, অধিক জনাব বেৰিঞ্চি, ঘটনাটো সন্দৰ্ভতো কওক আৰু বিশেষকৈ ৰাইজৰ যিটো অভিযোগ যে এই নলাসমূহ পূৰ্বৰে পৰা বা দীৰ্ঘদিন ধৰি উন্মুক্ত হৈ আছিলে, গতিকে এনেকুৱা ঘটনা সংঘটিত হোৱাৰ এটা সম্ভাৱনা আছিলে, এটা আশংকা আছিলে, গোটেই কথাখিনি সামৰি আপোনাৰ পৰা জানি। নিশ্চয়তা পৰি যে আচলতে যি ধৰণে মহানগৰীৰ একাংশ নলা আচলতে উন্মুক্ত হৈ থাকে সেইসমূহ যিহেতু বৰাগাঁও অঞ্চলত এই ঘটনাটো সংঘটিত হৈছে, বৰাগাঁও সেই যিসমূহ নলা আছে সেই নলাসমূহত কোনো ধৰণৰ বৰ্তমান নিৰ্মাণ কাৰ্য বা তাত অতিৰিক্তভাৱে কৰিব লগা আচলতে একো কাম নাছিল। সেইসমূহ নলা যদি তাত এখন শ্লেপ দি পেলাই সেইসমূহ ঢাকি দিয়া হ'লহেঁতেন নিশ্চয়কৈ এই নলাসমূহৰ এনেধৰণৰ এই ঘটনাটো আচলতে সংঘটিত নহ'লহেঁতেন, কাৰণ স্থানীয় ৰাইজে সেই কথাখিনিকে কৈ আছিল কিছুদিন পূৰ্বৰে পৰা যে তাত যিসমূহ শ্লেপ দিব লাগে, যিখিনি উন্মুক্ত হৈ যায় সেইখিনি ঢাকি দিব লাগে, যিহেতু সেই অংশখিনিত কাম কৰিব লগা একো নাই নেশ্যনেল হাইৱে অথৰিটিয়ে, গতিকে তেনেধৰণৰ সেই ৰাইজৰ যিসমূহ অভিযোগ সেই অভিযোগ অভিজ্ঞতা কৰি থকা হ'ল, যাৰ ফলত আজি সেই যুৱকজনে সেই স্থানৰ পৰা আহোঁতে সেই নলাত পৰি মৃত্যুমুখত পৰিছে। কিন্তু যুৱকজনৰ বৰ্তমানলৈ কোনো ধৰণৰ পৰিচয় উদ্ধাৰ হোৱা, হয়তো কিছু সময়ৰ পাছত আৰক্ষীয়ে তেওঁৰ তেওঁৰ পকেটত যদি তেনেধৰণৰ কিবা আই কাৰ্ড আছে নিশ্চয়কৈ নাম বা ঠিকনা হোৱাৰ কিমান সময় হ'ল বিৰিঞ্চি,
নিশ্চয় এইটো আধা ঘণ্টাৰ পৰা পঞ্চল্লিছ মিনিটৰ সময়ৰ পূৰ্বে আচলতে এই ঘটনাটো সংঘটিত হৈছে, কিয়নো তাত সেই স্থানত আচলতে বহু বনিওৱা কাম কৰি আছে, ব্ৰিজখনৰ ওপৰত কাষত যিসমূহ দোকান আছিল সেই দোকানসমূহতো মানুহখিনি আছিল। সেইখিনি সময়তে হঠাৎ সেই যুৱকজন কে তাত আহি আচলতে ভৰি শ্লিপ খাই পৰিল নে কেনেকে তেওঁ হয়তো অন্যমনস্ক হৈ আহিও পৰিব পাৰে, কি হৈছিল আচলতে এই মুহূৰ্তলৈকে সম্পূৰ্ণ কথাটো গম পোৱা নাই। কিন্তু তাত সেই যুৱকজন আছিলে সেই যিটো নলাত পৰিছে সেই নলাটোৰ পৰা ডিঙিৰ ওচৰলৈকে হয়তো পানী হ'ব, গতিকে তাত সেই ভৰপূৰ হৈ আছিল পানীৰে, গতিকে সেই কাৰণে আচলতে স্থানীয় ৰাইজে কৈ আছিল বাৰে বাৰে যে সেই শ্লেপসমূহ যদি দি দিয়া নাযায় তাৰ স্থানীয় যিসকল লোক সেইফালে অহা যোৱা কৰে হয়তো আৰু ইয়াতকৈ ডাঙৰ ঘটনা সংঘটিত হোৱাৰ তাত সম্ভাৱনা আছিল। গতিকে সেইসমূহ কথা আচলতে গুৰুত্ব নিদিয়াৰ ফলতে আজি এই ঘটনাটো সংঘটিত হৈছে। ধন্যবাদ জনাইছো, পুনৰ এবাৰ কৈছো এক্সেল কেয়াৰ সমীপতে এই ঘটনাটো সংঘটিত হৈছে। এটা উন্মুক্ত নলা, তাত এজন যুৱক পৰি যায় আৰু তেওঁৰ ইতিমধ্যে মৃত্যু হৈছে, আৰু ইতিমধ্যে ব্ৰিঞ্চে কৈছে যে ডিঙিলৈকে পানী আছে, গতিকে এই নলাটো বহুত দিনৰ পৰা ভৰ্তি হৈ গৈছে, নলাটো ভৰ্তি হোৱাৰ ফলতে ঘটনাটো সংঘটিত হৈছে, যুৱকজন পৰি গৈছে কিন্তু পৰিচয় পোৱা হোৱা নাই আৰু কিমান সময় আগত এই ঘটনাটো সংঘটিত হৈছে তাৰ সঠিক খবৰ নাই যদিও বা কিন্তু দিনৰ ভাগতে সংঘটিত হৈছে। মানকাছৰত অগপৰ কাৰ্যালয়ৰ সন্মুখত ফটকা ফুটাই অগপৰ সমৰ্থকৰ আনন্দ উল্লাস। ধুবুৰী লোকসভা সমষ্টিৰ অগপৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে জাভেদ ইছলামৰ নাম ঘোষণা হোৱাৰ পাছতে এনেদৰে আনন্দ উল্লাস কৰিলে সমৰ্থকসকলে। মানকাছৰত জাভেদ ইছলামৰ ঘৰতো সমৰ্থকসকলে আনন্দ উল্লাস কৰে। জাভেদ ইছলামৰ নাম যিহেতু ঘোষণা কৰা হৈছে তাৰপিছতে এনেধৰণে সমৰ্থকসকল ওলাই আহিছে। তেওঁলোকে মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ ঘৰত আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে। অসম গণ পৰিষদৰ পতাকা লৈ তেওঁলোক ওলাই আহিছে, তেওঁলোকে এক আনন্দমুখৰ পৰিৱেশে প্ৰকৃততে বিৰাজ কৰিছে, ফটকা ফুটাই আনন্দ লাভ কৰিছে কৰ্মী সমৰ্থক। জাভেদ ইছলাম যিহেতু তেওঁ ধুবুৰীৰ প্ৰাৰ্থী হ'ব এই কথা পূৰ্বৰে পৰা এটা স্পষ্ট ৰূপ দেখিবলৈ পোৱা গৈছে আৰু তেওঁ যিহেতু সেইটো বিচাৰিছিলে, তেওঁ বিচৰা বিচাৰিছিলে আৰু সেই মৰ্মে তেওঁক দিয়া হৈছে আৰু তেওঁ ইতিমধ্যে কৈছে যে তেওঁ কেনেধৰণে তেওঁৰ ষ্ট্ৰেটেজি কি হ'ব, তেওঁৰ ৰণকৌশল কি হ'ব সেই সন্দৰ্ভতো তেওঁ ইতিমধ্যে কৈছে। আৰু আজি যেতিয়া প্ৰাৰ্থী ঘোষণা হ'ল, আনুষ্ঠানিকভাৱে চূড়ান্ত প্ৰাৰ্থী তালিকা যেতিয়া ঘোষণা হ'ল, তেতিয়া যিসকল দলীয় কৰ্মী সমৰ্থক আছে তেওঁলোকে ফটকা ফুটাই আনন্দ উল্লাস কৰা দেখিবলৈ পোৱা গৈছে। জাভেদ ইছলামৰ ঘৰতো এয়া আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে। দিনৰ ভাগতে তেওঁলোকে ফটকা ফুটাই আনন্দ উল্লাস কৰিছে। যি মানকাছৰ যি অগপৰ কাৰ্যালয় আছে কাৰ্যালয়ৰ সন্মুখত তেওঁলোকে ফটকা ফুটাইছে, লগতে তেওঁলোকৰ বাসগৃহটো জাভেদ ইছলামৰ বাসগৃহটো একে পৰিৱেশে দেখা দিছে। মানকাছৰ দৃশ্য দেখুৱাইছোঁ আৰু কিছুসময় পূৰ্বে অসম গণ পৰিষদৰ কাৰ্যালয়ৰ পৰা বৰিষ্ঠ কাৰ্যালয়ত এক সংবাদ মাধ্যমক সম্বোধন কৰি দুটা সমষ্টিৰ বাবে প্ৰাৰ্থী ইতিমধ্যে ঘোষণা কৰিছে। বৰপেটাত ফণীভূষণ চৌধুৰী আৰু ইফালে ধুবুৰীত জাভেদ ইছলামৰ কথা কোৱা হৈছে। জাভেদ ইছলাম নিজেও আচলতে প্ৰকৃততে তেওঁ নিজে এই কথা উল্লেখো কৰিছে যে তেওঁ যথেষ্ট আত্মবিশ্বাসী আৰু তেওঁ কেনেধৰণে যি ধৰণৰ আচলতে প্ৰভাৱ বদৰুদ্দিন আজমলৰ আছে সেয়া তেওঁ উৎখাত কৰিব পাৰিব বুলিও তেওঁ সম্পূৰ্ণৰূপে তেওঁ আচলতে তেওঁ বিশ্বাসী, তেওঁ আত্মবিশ্বাসী। আৰু তাৰ লগতে তেওঁৰ যিসকল সমৰ্থক আছে সমৰ্থকসকল ওলাই আহিছে, তেওঁলোকে আনন্দ উল্লাস কৰিছে, তেওঁলোকে স্ফূৰ্তি কৰিছে, ফটকা ফুটাইছে। কৰ্মী সমৰ্থকসকল এনেধৰণে আজি আনুষ্ঠানিকভাৱে ঘোষণা কৰাৰ পিছতে ওলাই আহিছে। আৰু ইফালে বৰপেটা আৰু ধুবুৰী লোকসভা সমষ্টিত ঘোষিত হ'ল অগপৰ দুই প্ৰাৰ্থী। বৰপেটা সমষ্টিত প্ৰাৰ্থিত্ব প্ৰদান বিধায়ক ফণীভূষণ চৌধুৰী। ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদানৰ পিছতো বঙাইগাঁও অগপৰ কাৰ্যালয়ত কিন্তু নিমাওমা পৰিৱেশে বিৰাজ কৰিছে। বঙাইগাঁও জিলা অগপৰ কাৰ্যালয়ত তলাই ওলমি আছে। অগপৰ কাৰ্যালয়ত কোনো আনন্দ স্ফূৰ্তি নাই। দুটা বিপৰীত দৃশ্য দেখুৱালোঁ, এটা আমি দেখুৱালোঁ ইফালে দেখিবলৈ পোৱা গ'ল মানকাছৰত কেনেকুৱা ধৰণৰ আনন্দ স্ফূৰ্তি জাভেদ ইছলামৰ প্ৰাৰ্থী ঘোষণা কৰাৰ পিছত, কিন্তু সমান্তৰালভাৱে আকৌ ইফালে বঙাইগাঁৱত কোনো ধৰণৰ আনন্দ উল্লাস নাই। কাৰণ তেওঁলোকে দলীয় কৰ্মকৰ্তাসকলে পূৰ্বতে কৈছিলে যে তেওঁলোকে ফণীভূষণ চৌধুৰীক বৰপেটাৰ পৰা খেলিবলৈ দিয়াটো তেওঁলোকে বিচৰাই নাছিলে। বাৰু যিয়ে নহওক, আমি দেখুৱাইছোঁ যে আজি তাত তলাই ওলমি আছে। ফণীভূষণ চৌধুৰীয়ে লোকসভা নিৰ্বাচন খেলাৰ বাবে অসন্তুষ্টি তেওঁলোকে প্ৰকাশ কৰিছিল। প্ৰথমতেই তেওঁলোকে সংবাদ মাধ্যমক জনাইছিল যে তেওঁলোকে একেবাৰে বিচৰা নাই যে ফণীভূষণ চৌধুৰীয়ে লোকসভা নিৰ্বাচন খেলক বা বৰপেটা সমষ্টিৰ পৰা খেলক, সেয়া তেওঁলোকে বিচৰা নাছিলে। ফণীভূষণ চৌধুৰীয়ে সমষ্টি এৰি দিল্লীলৈ যোৱাটো সমষ্টিবাসী ৰাইজে নিবিচাৰে, সেই কথা তেওঁলোকে সংবাদ মাধ্যমৰ আগত স্পষ্ট ৰূপত পূৰ্বতেই জনাইছে। বিয়লিৰ খবৰত আৰু বহু খবৰ আছে, সময় বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান চেণ্ডা আৰম্ভ কৰা গ্ৰীণ বাছ সমূহত প্ৰায় 20 গৰাকী মহিলা কৰ্মৰত হৈ আছে বুলি জানিব পৰা গৈছে। মন্দিৰ
ভালে লাগিছে। মই ফেব্রুয়ারির এক তারিখের পর করে আসো আর অনুভব ভালে লাগিছে। মূল নাম ববিতা কলিতা। আর কিমান গরাকি মহিলা আছে আপনি? আমার বর্তমান 20 গরাকি আছে। 10 গরাকি পার্মানেন্ট করে করে আসো আর 10 গরাকি ট্রেনিং মত আছে। ভাল লাগিছে? ভাল লাগিছে। হ্যান্ডিম্যানৰ কাম কৰি সুখী তেওঁলোক। পুৱাই কামলৈ বুলি ওলাই আহি সন্ধিয়া ঘৰত সোমায় তেওঁলোকে। এইদৰে তেওঁলোকে কৰি গৈছে জীৱন সংগ্ৰাম। ভাল লাগিছে। কেতিয়া পৰা আছে আপুনি? মই যোৱা শনিবাৰৰ পৰা আছো। আপোনালোক কিমান গৰাকী মহিলা আছে? অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী। নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। আমাৰ এই বিশ্লেষণৰ শীৰ্ষক ৰঙা সিং সাৱধান। ৰঙা সিং সাৱধান হ'বৰ হ'ল কাৰণ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা মাৰ্চৰ 9 তাৰিখে অৰুণাচল প্ৰদেশৰ এক অনুষ্ঠানত মুকলি কৰিব বা দেশবাসীক অৰ্পণ কৰিব চেলা পাছ টানেল। আৰু চেলা পাছ সুৰংগ দেশবাসীক অৰ্পণ কৰাৰ পিছতে টাৱাং সীমান্ত হৈ পৰিব মাত্ৰ ৰিং এটাৰ বাট। আৰু এই যি চেলা পাছ, এই চেলা পাছক এক প্ৰকাৰৰ অভিযান্ত্ৰিক চমৎকাৰ, ইঞ্জিনিয়াৰিং মাৰ্ভেল বুলিয়েই ক'ব লাগিব। বৰ্ডাৰ ৰোডছ অৰ্গেনাইজেশ্যনৰ যি বৰ্টক প্ৰকল্প, সেই প্ৰকল্পই 2000 বিৰতিৰ পাছত গুৱাহাটী মহানগৰীত আৰক্ষীৰ ভয়ংকৰ কাণ্ড। আৰক্ষীয়ে ঘুচিয়াই নাক ভাঙিলে এজন ব্যৱসায়ীজনক হত্যা আৰু ভাবুকি দিয়াৰ অভিযোগ। ভয় ভাবুকিৰে ব্যৱসায়ীজনৰ গেৰেজ বেদখলৰ অপচেষ্টা। যান বাহন আৰক্ষীৰ কনিষ্টেবল নাগেশ্বৰ চৌধুৰীৰ বিৰুদ্ধে এই অভিযোগ। ৰাকেশ শৰ্মা নামৰ ব্যৱসায়ীজনে উত্থাপন কৰিছে এই অভিযোগ। মহানগৰীৰ শান্তিপুৰত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। ঘটনা সন্দৰ্ভত ব্যৱসায়ীজনে এজাহাৰ দাখিল কৰিছে ভৰলু আৰক্ষী থানাত। কিন্তু ভৰলু আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰো অভিযোগ উত্থাপিত হৈছে। উপায়হীন ব্যৱসায়ীজনে এই ঘটনাৰ অভিযোগ দাখিল কৰে ডিজিপি। সোমবাৰে ডিজিপিৰ কাৰ্যালয়ত গৈ সমগ্ৰ ঘটনা অৱগত কৰিছে জি পি সিঙক। পুনৰ কৈছোঁ যে গুৱাহাটী মহানগৰীত আৰক্ষীয়ে এক ভয়ংকৰ কাণ্ড কৰিছে। আৰক্ষীয়ে ঘুচিয়াই নাক ভাঙিলে এগৰাকী ব্যৱসায়ীজনক হত্যা আৰু আনকি ভাবুকি দিছে। ভয় ভাবুকিৰে ব্যৱসায়ীজনৰ গেৰেজ বেদখলৰ অপচেষ্টা কৰিছে এগৰাকী আৰক্ষীয়ে। যান বাহন আৰক্ষীৰ কনিষ্টেবল নাগেশ্বৰ চৌধুৰীৰ বিৰুদ্ধে এগৰাকী ব্যৱসায়ীয়ে অভিযোগ আনিছে। ৰাকেশ শৰ্মা নামৰ ব্যৱসায়ীজনে এই অভিযোগসমূহ উত্থাপন কৰিছে। মহানগৰীৰ শান্তিপুৰত এই ঘটনাটো সংঘটিত হৈছে আৰু এগৰাকী আৰক্ষীয়ে ভয় ভাবুকি প্ৰদান কৰি গেৰেজটো দখল কৰিবলৈ চেষ্টা কৰাৰ অভিযোগ উত্থাপিত হৈছে। ব্যৱসায়ীজনে এজাহাৰ দাখিল কৰিছে ভৰলু আৰক্ষী চকীত। কিন্তু ভৰলু আৰক্ষীয়ে আনকি কোনো ব্যৱস্থা গ্ৰহণ নাই কৰা এগৰাকী আৰক্ষীৰ বিৰুদ্ধে। উপায়হীন ব্যৱসায়ীগৰাকীয়ে এই ঘটনাৰ অভিযোগ ডিজিপিক দাখিল কৰিছে। সোমবাৰে ডিজিপিৰ কাৰ্যালয়ত গৈ সমগ্ৰ ঘটনা অৱগত কৰিছে জি পি সিঙক। আমি আগ্ৰহম আমাৰ সাংবাদিক দীপাংকৰৰ এক বিশেষ প্ৰতিবেদন। ইতিমধ্যে আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাইছো সেই ডাঙৰ খবৰটো যে কিদৰে এগৰাকী আৰক্ষী বিষয়াৰ প্ৰহাৰত আঘাতপ্ৰাপ্ত হৈছে এজন লোক আৰু যিজন গেৰেজৰ ব্যৱসায়ীক বৰ্তমান আৰক্ষীজনে আক্ৰমণ কৰিছে। সমগ্ৰ ঘটনাক লৈ ইতিমধ্যে ভৰলু আৰক্ষী থানাত এটা গোচৰ ৰুজু হৈছে যদিও কিন্তু সেইগৰাকী অভিযুক্ত আৰক্ষী বিষয়াৰ বিৰুদ্ধে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰক্ষী মহলে। আৰু তাকে লৈ এই সমগ্ৰ কাণ্ডক লৈ বৰ্তমান ডিজিপি জি পি সিঙক লৈ এই মুহূৰ্তত এখন লিখিত অভিযোগ দাখিল কৰিছে ভুক্তভোগীগৰাকী। আৰু সেই বিশেষ ঠাইটুকুৰাত উপস্থিত আছোঁ, সেই বিশেষ গেৰেজটোত উপস্থিত আছোঁ যিটো গেৰেজৰ ভিতৰতেই এই সমগ্ৰ চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হৈছিল। এগৰাকী আৰক্ষীৰ কনিষ্টেবল যিগৰাকী নাগেশ্বৰ চৌধুৰী আপোনাক আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে, কি স্থিতিত আছে গোটেই ঘটনাটো বা কিহৰ বাবে আপোনাক আক্ৰমণ কৰিলে? একচুৱেলি তেওঁতো এতিয়া চাকৰি কৰে কোনোবা ট্ৰাফিক কনষ্টেবল চানমাৰীত নাগেশ্বৰ চৌধুৰী। তেওঁৰ ৱাইফ বীণা চৌধুৰী আৰু ল'ৰা স্বৰাজ চৌধুৰীৰ নামত মানে গাড়ীবিলাক লৈছে 15-20টামান, নাজানো ইমান। চ' আমাৰ ইয়াতে কাম চাম কৰাইছিল আগতে, এতিয়া লাহে লাহে পূৰা কেপচাৰ কৰিব বিচাৰিছে, মানে ইণ্টেনশ্যনটো গম পাইছোঁ আৰু। চ' আমাক মানে প্ৰেছাৰাইজ কৰিব বিচাৰিছে, মাৰপিটো কৰিছে, একদিনা গাড়ীটো মানে ইলিগেলি পাৰ্কিং কৰে।
যতে ততে রাখি দিয়ে মানে সাধারণ কথা তর্ক বিতর্ক তারপর আক্রমণের ঘটনা আপনার প্রহার করা হল গোটাই বিষয়টুক লো ভরল আরক্ষী থানা হয়তো আপনি এখন এজাহারও দিয়েছে আরক্ষীর স্থিতি ইমান নরম কেউ এজন আরক্ষী বিষয়া হওয়ার বাবে নাকি আরক্ষী আরক্ষীর বিরুদ্ধে কেউ ব্যবস্থা লওয়া না মানে অ্যাকচুয়ালি হি পুলিশের মানুষ যেতিয়া মোক আটেক করেছিল মানে ভাবছিল আরেস্ট হব কিন্তু ভরলু থানা আরেস্ট করা নাই তাক তার মানে মানে তাক আরেস্ট করা নাই উল্টা এনেকা ফিল হয়েছে যে ভিআইপি ট্রিটমেন্ট হি পাই আছে তাকে মানে নাজানো কিয় আরেস্ট করব লাগছিল আর তারপর আলটিমেটলি আমাক কেস করব লাগা হল ইনজাংশন পালো আমি তার মানে হি গাড়ি সারি থব নোয়ারে স্টিল থই আছে ডিজিপির কাখত গল আপনি তেখেতর ফালৰ পৰা কি আশ্বাস দিয়া হল রিটেন কমপ্লেইন দিলু ডিজিপি স্যার আর কলে যে ঘটনা বিষয়ে সব পড়িছে লেটারটু কি ঘটনা আর কৈছে প্রপার একশন লব আজি মার লগত গৈছিলু মই তো কৈছে প্রপার একশন লব এই ডাঙৰ যেটো খবর জনাই আছো ইমূর্ত দর্শকসকলক আর এগৰাকী আরক্ষীর বিষয়া নাগেশ্বর চৌধুরী তেওঁ 15-20 বাহনৰ গৰাকী এয়া কিদৰে সম্ভৱ এয়া নিশ্চয় বিভাগীয় তদন্ত কৰিলে সমগ্ৰ ছবিখন স্পষ্ট হৈ পৰিব কিন্তু আৰক্ষীৰ যিটো গুণ্ডাগিৰিৰ ছবি বা খাকী পোচাকত যিদৰে তেওঁলোকৰ ব্যৱহাৰ হ'ব লাগে এয়া এটা বিপৰীত ছবি দেখিছোঁ আপোনাক পাৰ্চনেলি এটেক কৰা হৈছে মোক ইয়াৰ পৰা উঠাই দিব গায়ব কৰি দিব কিবা কৈ ইনডাইৰেক্ট মাৰ্ডাৰ প্লেন পূৰা একদম তেওঁৰ ড্ৰাইভাৰ ষ্টাফ এইবিলাক চব তাতে অফিচৰ বাহিৰত মদ চদ খাব উল্টা পুল্টা ধমকি দিব অপেন জাগা মোকো ভয় লাগে ইমান বছৰৰ পৰা আছো হত্যাৰ ভাবো কি অঁ 100% মাটিৰ লালচ তাৰ পুৰা লালচ এই সমগ্ৰ বিষয়টোক লৈ আৰক্ষীৰ শীৰ্ষ মহলে কিদৰে ব্যৱস্থা গ্ৰহণ কৰে সেয়া নিশ্চয় লক্ষণীয় হ'ব কিন্তু এই ডাঙৰ খবৰটো জনাইছোঁ এই মুহূৰ্তত মই ভৰলুত উপস্থিত আছোঁ আৰু শান্তিপুৰৰ সেই বিশেষ গেৰেজটোৰ পৰা কিছু গ্ৰাউণ্ডত আহি খবৰ দিবলৈ চেষ্টা কৰিছোঁ যিগৰাকী অভিযুক্ত আৰক্ষীৰ লোক তেওঁৰ বিৰুদ্ধে কিদৰে ব্যৱস্থা গ্ৰহণ কৰে সেয়া নিশ্চয় সময়ত এক প্ৰকাৰ স্পষ্ট হৈ পৰিব প্রার্থিত্ব লাভের পাছত আজি প্রথমবারলে ডিব্রুগড়ত উপস্থিত হল কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল ডিব্রুগড় বিমানবন্দরত সোণোৱালক উষ্ম আদরণি জানালে দলীয় নেতাকর্মী আর ইয়ার পিছতে মানকটা খেলপথারত জনসভাত অংশগ্রহণ করলে কেন্দ্রীয় মন্ত্রীগিয়ে ডিব্রুগড় সমষ্টির প্রার্থী হিসাবে কেন্দ্রীয় মন্ত্রীগীর নাম ঘোষণা হওয়ার পিছত এয়া প্রথমটো জনসভা সম্বোধন আজি বিমানবন্দরত উপস্থিত হওয়ার পিছতে এনেধরণে উষ্ম আদরণি জানা হয় আগবহাই লওয়া হয় আর দেখবলে পাওয়া গেছে যে যথেষ্ট সংখ্যক লোকের সমাগমও ঘটিছে প্রথম জনসভাত অংশ গ্রহণ করব ডিব্রুগড়ে উপস্থিত হয়েছে গে সর্বানন্দ সোণোৱাল নিজ সমষ্টিত উপস্থিত হয়েছে রাইজর মাজলে গেছে রাইজে অপেক্ষা করে আছে প্রার্থিত্ব পিছত নিজ সমষ্টিত উপস্থিত হওয়ার পিছতে রাইজে বিমানবন্দরের উষ্ম আদরণি জানাইছে ফুল দলিয়ায় বা আমি দেখাই গেছিল সেই সময়তে এক বিশাল রেলি বিশাল সমদল উলিওয়া হয়েছিল যত বিভিন্ন জাতি জনগোষ্ঠীর নৃত্য প্রদর্শন করা হয়েছিল গীত গায় গায়ন বায়ন করে খোল বজায় বরতাল বজায় আদরি অনা হয়েছিল তারপরে এক জনসভা সম্বোধন করে অনুষ্ঠান আয়োজন করলে ইয়ার পোনপ্রথমে সমবেত রাইজলে গভীর শ্রদ্ধা আর কৃতজ্ঞতা জ্ঞাপন করছো ডিব্রুগড় লোকসভা সমষ্টির একটা সুকিয়া ঐতিহ্য আছে এই লোকসভা সমষ্টি ইংরাজের দিনের প্রায় বিখ্যাত আজি মাননীয় প্রধানমন্ত্রী জামারাই সততা নিষ্ঠারে সঠিক নীতি শক্তিশালী সিদ্ধান্তর যোগেদি আজি আমার অঞ্চলবিল শক্তিশালী করে তুলিছে গতি বুকত আজি বৃহত্তর সমাজ আমি সকলে ঐক্যবদ্ধ হয়ে মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় যে লক্ষ্য স্থির করেছে সেই লক্ষ্যের দিকে আমি আগুয়াই যাবলে সংকল্পবদ্ধ আজি অসমীয়া জাতি সম্পূর্ণরূপে সুরক্ষিত অসমীয়া জাতিয়ে এতিয়া বিশ্বজয় করার দিকত ধাবমান হয়েছে আজি অসমীয়া যুবক যুবতীয়ে নিজের দক্ষতার আজি ভারতবর্ষতেই নহয় বিশ্বর মঞ্চর পৰা সুনাম বুটলিবলে সক্ষম হয়েছে বিভিন্ন ক্ষেত্র গতি এইখন সমাজ এতিয়া আর পাছলৈ নাচায় এইখন সমাজ আগুয়াই যাব লাগিব অসমৰ বুকুত থকা 14টা লোকসভা সমষ্টিৰ সামন্তৰভাৱে আগন্তুক দিনত আগুৱাই নিয়াৰ যি সংকল্প মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই লৈছে এই সংকল্প যাত্ৰাত আমি ডিব্ৰুগড় লোকসভা সমষ্টিৰ ৰাইজো তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ ৰাইজো সামন্তৰভাৱে অংশগ্ৰহণ কৰিব লাগিব আৰু এই অংশগ্ৰহণ নিশ্চিত কৰাৰ বাবে আগন্তুক দিনত এই লোকসভা নিৰ্বাচন আমাৰ সকলোৰে বাবে গুৰুত্বপূৰ্ণ
দুপৰনিশা অথবা কাইলৈ প্ৰকাশ পাব প্ৰদেশ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা। আজি সন্ধিয়া ছয় বজাৰ পৰা আৰম্ভ হ'বলগীয়া কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটীৰ বৈঠকত চূড়ান্ত হ'ব অসমৰ কংগ্ৰেছ প্ৰাৰ্থী তালিকা আৰু এই বৈঠক দুপৰনিশালৈ হোৱাৰ সম্ভাৱনা আছে। ফলত কাইলৈহে প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰো সম্ভাৱনা আছে। এই বৈঠকত উপস্থিত থাকিব ভূপেন বৰা, দেৱব্ৰত শইকীয়া, দিল্লীত বাহৰ পাতি আছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। আজি সন্ধিয়া ছয় বজাত কেন্দ্ৰীয় নিৰ্বাচন কমিটীৰ বৈঠক আছে আৰু এই বৈঠকত পাছতে ঘোষণা কৰা হ'ব। এক প্ৰকাৰ ক'ব পাৰি যে হয়তো দুপৰনিশালৈ ঘোষণা কৰা হ'ব পাৰে। সন্ধিয়া ছয় বজাত অনুষ্ঠিত হ'ব বৈঠক। তেৰ যোগ এক ফৰ্মুলাত এতিয়া কংগ্ৰেছ। তেৰ যোগ এক ফৰ্মুলা অনুসৰি বিৰোধী ঐক্যলৈ এখন আসন এৰি তেৰখনত প্ৰাৰ্থী দিব কংগ্ৰেছে। ডিব্ৰুগড়ৰ বাহিৰে আটাইকেইটা সমষ্টিতে প্ৰাৰ্থী দিবলৈ সাজু হৈছে কংগ্ৰেছ। আজি প্ৰকাশ পাব কংগ্ৰেছৰ তেৰজনীয়া প্ৰাৰ্থী তালিকা। সন্ধিয়া ছয় বজাত দিল্লীত অনুষ্ঠিত হ'বলগীয়া যিখন গুৰুত্বপূৰ্ণ বৈঠক আছে, ডিব্ৰুগড়ৰ বাহিৰে আটাইকেইটা সমষ্টিৰে তাতে প্ৰাৰ্থী যিহেতু কংগ্ৰেছে দিব, গতিকে সেই বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। আজি সন্ধিয়াৰ ভাগতে ছয় বজাৰ পিছত চিলমোহৰ মৰা হ'ব তেৰজনীয়া কংগ্ৰেছৰ প্ৰাৰ্থীৰ নামত। আজি দিল্লীত অসমৰ প্ৰাৰ্থী তালিকাক লৈ আলোচনাৰ পিছতে নাম ঘোষণা কৰাৰো পূৰ্ণ সম্ভাৱনা আছে। নিউজ এইটিনে লাভ কৰিছে কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থীৰ তালিকা। তালিকা অনুসৰি যোৰহাটত আছে দেৱব্ৰত শইকীয়া আৰু সুৰজ দিহিঙীয়াৰ নাম। কাজিৰঙাত ৰজলীনা তিৰ্কি আছে, ডিফুত জয়ৰাম ইংলেং আছে, নগাঁৱত গৌৰৱ গগৈ, ধুবুৰীত ৰকিবুল হুছেইন, দৰং ওদালগুৰিত মাধৱ ৰাজবংশী, শিলচৰত নৈৰীতা জয় শুক্লা, কৰিমগঞ্জত জুবেৰ আনম, শোণিতপুৰত প্ৰেমলাল গঞ্জু, গুৱাহাটীত মীৰা বৰঠাকুৰ আৰু দ্বিজেন শৰ্মা, বৰপেটাত দীপ বায়ন, কোকৰাঝাৰত গৰ্জন মুছাহাৰী, লখিমপুৰত উদয় শংকৰ হাজৰিকা, ডিব্ৰুগড়ত এজেপি প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ। অৰ্থাৎ এখন আসন দিয়া হ'ব লুৰিণজ্যোতি গগৈক দিয়া হ'ব ডিব্ৰুগড়ৰ বাহিৰে, বাকী সকলোতে কংগ্ৰেছৰ নাম ঘোষণা কৰা হৈছে। কৰিমগঞ্জত জুবেৰ আনমৰ নাম ঘোষণা কৰা হৈছে সম্ভাৱ্য প্ৰাৰ্থী। ঠিক তেনেধৰণে শোণিতপুৰত প্ৰেমলাল গঞ্জুৰ নাম ইতিমধ্যে ঘোষণা কৰা হৈছে। আৰু এখন প্ৰথমখন যিখন সম্ভাৱ্য প্ৰাৰ্থীৰ তালিকা ওলাইছিল তাত একেগৰাকী নাম তেতিয়াই আছিলে। গুৱাহাটীত তেতিয়াও মীৰা বৰঠাকুৰ আৰু দ্বিজেন শৰ্মাৰ কথাই কোৱা হৈছিলে আৰু মীৰা বৰঠাকুৰে ইতিমধ্যে আৰম্ভ কৰিছে, তেওঁ প্ৰচাৰ আৰম্ভ কৰিছে, তেওঁ বাছে বাছে গাড়ীয়ে গাড়ীয়ে গৈ ইতিমধ্যে তেওঁ প্ৰচাৰ আৰম্ভ কৰিছে। বৰপেটাত দীপ বায়নৰ নাম আছে, কোকৰাঝাৰত গৰ্জন মুছাহাৰীৰ নাম আছে। ঠিক তেনেধৰণে আমি সম্ভাৱ্য প্ৰাৰ্থীৰ যদি কথা কওঁ, সমান্তৰালভাৱে লখিমপুৰত উদয় শংকৰ হাজৰিকাৰ কথা আছে আৰু ইফালে ডিব্ৰুগড়ত তেওঁলোকে অজাপক এৰি দিছে। আৰু খবৰ আছে, সময় বিৰতি।